বেকুণলৈ ভাতৃ তিৰুপজানত আজ্ঞা কৰক তুমি কম আগ ভগৱানৰ আশীৰ্বাদে আৰু ময়ো কম আগ তোমাৰ আশীৰ্বাদে তো এইবাৰ বিজুব আজি লঙে তুজি বেকুণৰ বিজুব দল সাধু আৰু এবাৰ আমাৰ ত্ৰিপুৰা ৰাজ্যত মাছ মাৰা পঞ্জাৱ কল্যাণ গোল্ডেন জুবলি বিজুমেলা অত যায় সেই বিজুমেলা গানত বেকুণৰে আৰু জ্বলি তুমি এই বিজুমেলা গান চাই বা সেই লগে লগে নবজৰত যাতে পেট পৰাবিলাকো চুবিয় পেট কোনো মনো আছে তেনেকৈ যাতে পূৰণ হয় পেট কোনে চুবি থাকে যাতে দলে সেই কাৰণ সেই তগনা গান ভগৱান বুদ্ধই জোৰা গানত আৰু একবাৰ মত পেট পেট কোনোৰে জুবি থাকে জোৰ পোৱা যাব।